16টা মুড আছে 16টা মুড জ্বলিব সো হে গাইস আজি মই নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি ব্লগ টাইপ নহয় অলপ সায়েন্স টাইপৰ ভিডিঅ' এটা বনাম আৰু ইয়াতে ইয়াৰ যোন ইণ্ডিকেটৰ আছে এইকেইটা ফ্লেছাৰ এটা ফিটিং কৰিম আৰু কেনেকৈ ফিটিং কৰে ইয়াৰ ভিতৰত মই গোটেই ডিটেইলছত দেখুৱাম গোটেই ভিডিঅ'টো চাই যাব সম্পূৰ্ণ আৰু স্কিপ নকৰিব ভিডিঅ'টো যদি স্কিপ কৰে তেতিয়া বুজি নাপাব এইবোৰ কেনেকৈ ফিটিং কৰে আৰু মোৰ পৰা ইজি ট্ৰিকত একদম শিকাই দিব না ইজি আৰামত ধুনীয়াকৈ চাই ল'ব আৰু ঘৰতে ফিটিং কৰিব পাৰিব ইয়াতে তুমি চলি ইয়াৰ ওপৰত ভিডিঅ' বনাম এইখিনি কি লগাই থৈছোঁ কেনেকৈ লগাই থৈছোঁ কিমান খৰচ হ'ল চব দেখুৱাম আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই যাব নেক্সট ভিডিঅ'ত ইয়াৰ কি লগাইছিলোঁ মই সেইখিনি দেখুৱাম প্ৰথমতে আমি এইটো নট খুলিব লাগিব ইয়াত এটা নট আছে আৰু তাৰ পিছতে ৱায়াৰকেইটা আছে আৰু আপোনালোকৰ প্ৰথম ইয়াত এনেকুৱা ছুইচ এটা লাগিব এইটো এক্সট্ৰা ছুইচ এটা মই আগতে লগোৱা আছিলে সেইটো বাবে লগাব নালাগে ইয়াত এক্সট্ৰা ছুইচ এটা লাগি আছে এইটো মোৰ 4 ছিগনেলৰ ছুইচ হয় আৰু তাতে ফ্লেছাৰটো ফিটিং কৰিম আৰু আমাক লাগিব এটা টুলছ ইয়াতে স্ক্ৰু আছে টুলছ লাগিব আৰু টি এটা লাগিব সৰু সুৰা আৰু এয়া মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ এইটো 254 পৰিছে আৰু মচি ব্ৰেণ্ডৰ হয় এইটো মচি ব্ৰেণ্ড হয় এইটো আপোনালোকে পাৰচেছ কৰিব পাৰে এইটো বেছি দাম নহয় 254 আৰু ইয়াত যদি কিনে ইয়াত 400 টকা নে কিমান দাম আছে অফলাইনত এইটো এইডাল যোনডাল ৱায়াৰ খুলিছিলোঁ ইয়াৰ পৰা ইয়াত জইন হৈ থাকে আৰু এইটো হ'ল আমাৰ যোনটো চাবিৰ কি হয় এইটো ৱায়াৰ ইয়াত আহিছে আৰু ইয়াৰ যোনটো ৱায়াৰ আছে সেইটো ইয়াত লাগে আৰু ৰেড ব্লু যোনটো ওলাই আছে ৰেড ব্লু এইটো ৰেড ব্লুটো প্লাছ এইটো পজিটিভ হয় আৰু ইয়াৰ এই পজিটিভত আমাৰ যোনটো ইয়াত ছুইচ আছে আৰু সেই ছুইচটো যোনডাল ৱায়াৰ আহিছিলে ইয়াৰ এইটো যোনটো সেউজীয়া কালাৰৰ ৰং আছে এইটো হ'ল পজিটিভ আৰু এই পজিটিভ ৱায়াৰটো আমি এইটো নীলা আৰু ৰঙা যোনটো পজিটিভ ইয়াত ভৰাব লাগিব এইটো ইয়াত ভৰাব লাগিব এইটো যোনটো ৰেড ৱায়াৰ গৈছে এইটো পজিটিভ হ'ব যোনকেইটা কালাৰ এনেকুৱা থাকে এইকেইটা গোটেইকেইটা পজিটিভে থাকে আৰু এই পজিটিভ ৱায়াৰটো আমাৰ যোনটো মেইন ছিগনেল ৱায়াৰ ইয়াত যাব এইটো ইয়াত সোমাব জাষ্ট অকণমান ক্লিক কৰি এইটো ছাইডত দি এইটো ইয়াত ক্লিক কৰি দিয়ক ইয়াত ক্লিপ হৈ গ'ল আৰু যোনটো মচি ব্ৰেণ্ডৰ যোনটো ৰিলে আনিছিলোঁ সেইটো ফ্লেছাৰ আনিছিলোঁ আৰু এই ফ্লেছাৰটো ইয়াৰ যোনটো পজিটিভ হয় সেই ৱায়াৰটো যাব এই যোনটো ইয়াত পজিটিভ ৱায়াৰ আছে সেই পজিটিভ আৰু যোনটো ৰেড ৱায়াৰ আছিলে মচিৰ সেইটো যাব আমাৰ যোনটো ছুইচ লাগিছিল তাৰ যোনটো মাইনাছ পইণ্টৰ ৱায়াৰ আছে সেই মাইনাছ পইণ্টৰ ৱায়াৰটোত লাগিব সেইটো ইয়াত পকাই দিম টেপ কৰি দিম পিছত ইয়াত টেপ কৰিব লাগিব কাৰণ নহ'লে এইটো শ্বৰ্ট চাৰ্কিট হৈ যাব এই যোনটো ৰঙা পজিটিভ আছিলে মচিৰ এইটো ৰিলে ফ্লেছাৰটোৰ এইটো ছুইচত গৈছে আৰু যোনটো ছুইচৰ প্লাছ পইণ্ট আহিছে এইটো ৱায়াৰ লাগিছে যোনটো চাবি অন কৰোঁ তাত গৈছে প্লাছ পইণ্টত আৰু যোনটো হালধীয়া দুটা আছে এইকেইটা ফ্লেছৰ কাম কৰে এই দুটাই মেইন হয় এইকেইটা আৰু এই দুটা যাব ছিগনেল লাইট যোন দুটা ছিগনেল লাইটৰ ৱায়াৰ আছে সেই ৱায়াৰকেইটাত যাব কেনেকৈ লগাইছোঁ দেখুৱাই দিছোঁ পজিটিভ যোনটো এইটোত পজিটিভ দিব লাগিব এইটো যোনটো গ্ৰীণ কালাৰ ৱায়াৰ আছে দেখিছে চাগে গ্ৰীণ কালাৰ ৱায়াৰ সেইটোত পজিটিভ হয় আমি ইয়াত পিন কৰিব লাগিব ঠিকছে টান দি ল'ব আৰু যোনটো আৰু এটা যোনটো হালধীয়া বাছি আছে সেইটো যাব ইটো ছিগনেল লাইটৰ ছাইডৰ যোনটোত আছে এইটো পইণ্ট লাগিব আমাক এইটো আমাৰ হালধীয়া আৰু এইটো আপোনাৰ
লেফ্ট ছিগনেলটো আছে, লেফ্ট ছিগনেলত যাব। ইয়াৰ যোনটো বেঙুনীয়া কালাৰ আছে সেই বেঙুনীয়া কালাৰে পিনটোত ভৰাব আৰু ইয়াক লৈ যাব। এইটো পিনটো অলপ দিগদাৰ হৈছে, আগফালৰ পৰা খুলিব লাগে। আপোনালোকে পাৰিলে আগফালৰ পৰা খুলি ল'ব আৰু আগফালৰ পৰা খুলিলে সুবিধা হ'ব কৰিবলৈ। কিন্তু মই এইফালৰ পৰা খুলি ল'লোঁ, ইমান যোগাৰ নাই ইয়াত খুলিবলৈ কাৰণে, সেইবাবে সেইটো খুলি ল'লোঁ। আৰু এইটো পিনত এই পিনটোত ভৰাই দিব। আগৰটো নিচিনা ছেইম আৰু এইটো একেই দেখিবলৈ, আপোনালোকে ভৰালেই হ'ল। এনেদৰে কৰিলে হ'ল। এইটো এণ্টাৰ হৈ গ'ল, পিনটো লাগি গ'ল। আৰু এতিয়া আমাৰ যোনটো চুইচৰ ৱায়াৰ আছিলে ওপৰত, যোনটো এক্সট্ৰা চুইচ লগাই, সেইটো এইটো চুইচৰ ৱায়াৰ। আৰু যোনটো আমাৰ চাবিৰ যোনটো পইণ্ট আছে, চাবিৰ ৱায়াৰৰ এইটো চাবিৰ ৰেড পইণ্টত যোনটো গ্ৰীণ ৱায়াৰ এইটো লগাইছোঁ, এইটো পজিটিভ হয় একচুৱেলি, ৰঙা দিয়া নাই, পজিটিভ হয় এইটো। আৰু ব্লেক যোনটো ৰেড আছে, ব্লেক কালাৰ যোনটো মাইনাছ কি, সেইটো আমি এই মচি যোনটো ফ্লেচাৰটোত লগাইছোঁ। আৰু যোনটো এই ব্লেক যোনডাল আছে সেইটো আমাৰ মাইনাছত লাগিব। এইটো শব্দ শুনিছে চাগে, ষ্টাৰ্ট কাম দিছে। আৰু আমাৰ এইটো ছিগনেলৰ ৱায়াৰ হয়, এই বস্তুটো ছিগনেলৰ ৱায়াৰ। আৰু যোনটো ইয়াৰ গ্ৰীণ যোনকেইটা কালাৰ থাকে সেইকেইটা পজিটিভ ৱায়াৰ হয়। ইয়াত আপুনি এটেচ কৰি লৈ ইয়াত পিনটো ভৰাই দিব। আৰু এইকেইটা মই দেখুৱাইছিলোঁ, পিনটো ভৰাই দিছোঁ ধুনীয়াকৈ। আৰু এইটো ছেইম, এইটো অলপ চুকত ছেকেণ্ড দিগদাৰ হৈছে দেখুৱাবলৈ। ছেইম এনেকুৱাই এটা এক্সট্ৰা পাব, সেই তাতে বহাই দিব। এয়া কমপ্লিট হৈ গ'ল মোৰ ফ্লেচাৰ লাগি। আৰু এইবোৰ ইয়াত এটেচ কৰিলে হয়, যোনখিনি খুলিছিলে মনত থাকিব আপোনালোকৰ, ধুনীয়াকৈ এটেচ কৰি দিব। চব ঘৰতে ফিটিং কৰিব পাৰি ধুনীয়াকৈ। আৰু এয়া কমপ্লিট হৈ গ'ল মোৰ বাইকখন। এতিয়া টেষ্ট কৰিবলৈ বাকী আছে। 1 2 3 এইটো ফ্লেচাৰ। সেয়া ইয়াত মুড আছে, 16টা মুড আছে, চেঞ্জ কৰিব পাৰি। এইটো এটা আছে মুড। আৰু আছে এইটো এটা আছে, 4 ছিগনেল বেক চাইডে জ্বলি আছে। এইটো টোটেল মাৰিব 3টা, আপাৰ চব। আৰু মই ইয়াতে ইণ্টাৰেষ্টিং বস্তু দেখুৱাইছোঁ। আৰু মই যদি এই চুইচটো অফ কৰি দিওঁ, এইটো অফ কৰি দিলে ইয়াৰ এই যোনটো DRL আছে, DRLটো নজ্বলে, অনলি ছিগনেল লাইট জ্বলিব। কেনেকুৱা লাগিছে গাইজ কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। বহুত কষ্টৰে লগাইছোঁ এইটো এনেকুৱা ছিষ্টেমত। আপোনালোকেও ধুনীয়াকৈ লগাব, ধুনীয়াকৈ দেখুৱাই দিছিলোঁ ভিডিঅ'টোত।